এইটো এটা সৰু পাৰ্ট আছিলে যিটো মই সুৰামণি দত্তই গোৱা শাৰদীয়ানীৰ গীতটোত মই বজাইছিলোঁ এই পাৰ্টটো বজোৱাৰ মোৰ এটা কাৰণ আছে কাৰণ আপোনালোকে যদি চাই মোৰ ৰাইট হেণ্ডখন মই এটা নতুন টাইপৰ পিকিং ইউজ কৰিছোঁ ইয়াত য'ত মই প্লেকট্ৰামো ইউজ কৰিছোঁ আৰু মই আঙুলিও ইউজ কৰিছোঁ তো ইট ইজ কল্ড হাইব্ৰিড পিকিং তো আজি টপিকটো হ'ল হাইব্ৰিড পিকিং যদি ভাল লাগে টপিকটো কিবা মূল্যৱান শিকিবলৈ পায় তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লেটছ ষ্টাৰ্ট হাইব্ৰিড পিকিং তো ইয়াৰ নামটো কি কাৰণে হ'ল হাইব্ৰিড পিকিং হাইব্ৰিড এই কাৰণে হ'ল কাৰণ আমি ইয়াত পিকো ইউজ কৰিছোঁ প্লাছ আমি ফিংগাৰ্ছ ইউজ কৰিছোঁ ঠিক ফিংগাৰ ষ্টাইলো নহ'লে ঠিক পিকিং ষ্টাইলো নহ'লে তো ইয়াৰ দুইটাৰে মিশ্ৰণ হ'ল সেইকাৰণে আমি নামটো ইয়াক হাইব্ৰিড পিক কৰিলোঁ যদি মই দেখাব যাওঁ মোৰ চাই থাকিব বজাওঁতে মোৰ পিকো ইউজ কৰিম আৰু মই ফিংগাৰ ইউজ কৰিম মই চি মেজাৰ আৰু ডি মেজাৰ কৰ্ডটো ধৰিম মানে তো এইটো সেইকাৰণে হ'ল ইয়াৰ নামটো হাইব্ৰিড পিক কাৰণ আমি পিকো ইউজ কৰিছোঁ আৰু ফিংগাৰ্ছ ইউজ কৰিছোঁ তাৰপিছত কওঁ যে ইয়াৰ লাভ কি হয় লাভ ইয়াৰ আছে মেইন দুটা আছে এক নম্বৰটো হ'ল আমি ৱাইড ইণ্টাৰভেল খেলিব পাৰিম ৱাইড ইণ্টাৰভেল মানে যদি এটা আমি ফ'ৰ্থ ষ্ট্ৰিঙত যদি ধৰোঁ ফাৰ্ষ্ট ষ্ট্ৰিঙৰ বস্তু এটা খেলিব লাগে আমি এনেকৈ প্লেকট্ৰামটোত এনেকৈ কৰাতকৈ আমি অতি আৰামছে থাৰ্ড ফিংগাৰ বা ছেকেণ্ড ফিংগাৰে আমি অতি আৰামছে এইটো নোট আমি বজাই দিব পাৰোঁ দুই নম্বৰ লাভটো হ'ল এই যে মই যে ক'লোঁ আৰামছে বজাই দিব পাৰি আৰামছে বজাই দিয়া মানে কেলৈ আৰাম হৈছে তো মোৰ ৰিষ্টটোত আপোনালোকে মন দিব প্ৰথমতে মই প্লেকট্ৰামেদি বজাম তাৰপিছত মই হাইব্ৰিড পিক কৰি বজাম মোৰ ৰিষ্টটোত ধ্যান দিব প্ৰথমটোত চাব প্ৰথমটোত মোৰ ৰিষ্টটোৰ মুভমেণ্ট বহুত বেছি থাকিব ৰিষ্ট মুভমেণ্টটো আৰু হাইব্ৰিড পিকিঙত মোৰ ৰিষ্ট মুভমেণ্টটো বহুত কম হৈ যায় এইটো ইমান হিলি নাথাকে চাব আৰম্ভণিতে মই যিটো বস্তু বজাইছিলোঁ মই সেইটোৱে বজাওঁ হয়নে এইটো মই প্লেকট্ৰামেদি বজালোঁ আৰু যদি মই এতিয়া হাইব্ৰিড পিক কৰোঁ হাইব্ৰিড পিক কৰিলে কেনেকুৱা হ'ব হয়নে তো ইয়াত মোৰ ৰিষ্টটোৰ মুভমেণ্টটো নহ'লে তো যিমান আমাৰ কম ৰিষ্ট মুভমেণ্টটো আমাৰ যিমান কম হ'ব সিমান আমাৰ ভাগৰ কমকৈ লাগিব তো বহুত দেৰিলৈকে যদি বজাবলৈ হয় আমি বজাই থাকিব পাৰিম তো এইটো এটা বহুত ডাঙৰ উপকাৰিতা আমাৰ হাইব্ৰিড পিকিঙৰ এতিয়া কথাটো হ'ল যে আপোনালোকে প্ৰেক্টিছ কেনেকৈ কৰিব হাইব্ৰিড পিকিং প্ৰেক্টিছ কৰিবলৈ হ'লে প্ৰথমতে এটা স্কেল লৈ ল'ব প্ৰথমতে অকণ অসজা লাগিব নালাগে বুলি মই নকৰোঁ মই যেতিয়া প্ৰথম কৰিছিলোঁ অকণ অসজা লাগিছিলে মোৰ কাৰণ সদায় আমি অল্টাৰনেট পিকিং এনেকৈ কৰি থাকোঁ কিন্তু হাইব্ৰিড পিক এবাৰ হাতত আহি গ'লে আহিয়ে যাব আৰু কাৰণ প্ৰেক্টিছ মেক্স পাৰফেক্ট তো প্ৰেক্টিছ কৰক তো এক নম্বৰ প্ৰেক্টিছটো মই দিম সেইটো হ'ল এটা হ'ল স্কেল লৈ লওঁ যদি মই চি মেজাৰ স্কেলটোৱে লৈ লওঁ আমাৰ যদি ছেকেণ্ড ফিংগাৰ আমি 8th ফ্ৰেটত যদি থৈ লওঁ আমাৰ চি মেজাৰ স্কেলটো হ'ল আমি চবেই জানো সেইটো এনেকৈ বহি লওঁ দেখিব তেতিয়া এইটো আমাৰ চি মেজাৰ স্কেলটো এইটোক আমি এতিয়া মই বজালোঁ প্লেকট্ৰামেদি একেটা বস্তু আপুনি এতিয়া হাইব্ৰিড পিক কৰিব পাৰে এইটো একেটা ষ্ট্ৰিঙত আছে তো সেইকাৰণে মই প্লেকট্ৰামে ইউজ কৰিছোঁ কিন্তু যে মই ফিফ্থ ষ্ট্ৰিঙলৈ আহিম এইটো তো সেইটো মই কি কৰিম মই ছেকেণ্ড ফিংগাৰে কৰি আছোঁ আকৌ মই দেখাই দিছোঁ ছাইডৰ পৰা দেখাই দিছোঁ এনেকৈ আৰম্ভণি কৰিব আপোনালোকে প্ৰথমতে এইখিনিলৈকে যেতিয়া আহি যাব ধুনীয়াকৈ তাৰপিছত আৰু আগবাঢ়ক এইটো হ'ব লাগিছিলে মই শাৰ্প ফ'ৰ্ড বজাই দিলোঁ বা যেনেকৈ যি নহওক আমি সেই ইণ্টাৰভেলবিলাক গম পাব লাগিব ঠিক আছে সেই ইণ্টাৰভেলবিলাক আমি বজাব পাৰিম ধৰক এতিয়া মই কিবা এটা বস্তু বজাব লাগে এটা 6th ষ্ট্ৰিঙত আছে এটা ফাৰ্ষ্ট ষ্ট্ৰিঙত আছে তো সেই বস্তুটো যদি মই প্লেকট্ৰামেদি কৰিব যাওঁ এতিয়া নপৰেগৈ পিছৰ বাৰ মোক আঙুলি দেখিছেনে কিন্তু একেটা বস্তু যদি মই হাইব্ৰিড পিক কৰোঁ হাইব্ৰিড পিক কৰিলে কিন্তু
আৰামছে হয় দেখিছেনে কাৰণ ইয়াৰ মুভমেণ্টটোৱে কমি যায় হাতৰ মুভমেণ্টটোৱে কমি যায় হাতৰ যিমান মুভমেণ্টটো কৰে প্ৰতিবাৰে আমি সিমানখিনি ইয়াত এনেকৈ কৰোঁতে এবাৰ ওপৰ এবাৰ তল কৰোঁতে আমাৰ বহুত একিউৰেচি লাগিব বহুত বেছি একিউৰেট হ'ব লাগিব আমি আৰু সেইকাৰণে বহুত বেছি প্ৰেক্টিচ লাগিব কিন্তু হাইব্ৰিড পিকটো নেচাৰেল হৈ যাব আপুনি প্ৰথমতে অকণমান সজা লাগিব কিন্তু পিছত নেচাৰেল হৈ যাব কাৰণ চাওক এতিয়া অতি সহজ এইটো ৰিষ্টটো মুভমেণ্ট নকৰিলে তো কথাটো বুজি পাইছেনে এতিয়া হাইব্ৰিড পিক কিমান আমাৰ ইউজফুল তো তেনেকুৱা বস্তু প্ৰেক্টিচ কৰিব পাৰে এইটোৱে হ'ল দূৰৰ ইণ্টাৰভেল বজোৱা তো এই দূৰৰ ইণ্টাৰভেল বজোৱাত আমাৰ বহুত সহায় কৰিলে এক ষ্টেপ ওপৰ ল'ব পাৰে আপুনি কৰ্ড প্ৰেক্টিচ কৰিব পাৰে তাত আপুনি 3টা আঙুলি ইউজ কৰিব পাৰে মানে 3টা আঙুলি এটা পিক ইউজ কৰিব পাৰে 2টা আঙুলি ছেকেণ্ড আৰু থাৰ্ড ফিংগাৰ আপুনি ইউজ কৰিব পাৰে সেইটো কেনেকৈ কৰ্ড ধৰণতে কৰিব পাৰে এতিয়া মই চিৰ পৰা যদি দিলে যাওঁ আমি এটা বস্তু প্ৰায় এটা গানত কোনোবা এটা গান আছে পাহৰি হ'ল তাত এই কৰ্ডকেইটা ইউজ হয় হয়নে তো এইটো মই প্ৰেক্টামিটো বুজালোঁ কিন্তু একেটা বস্তু মই হাইব্ৰিড পিক কৰিব পাৰোঁ আৰু অকণমান স্মুথো হয় শুনিবলৈ চাউণ্ডটো অকণমান স্মুথ হয় মই যদি প্লেকটামে যদি বজাওঁ এইটোতকৈ এইটো অকণমান স্মুথ হয় শুনিব কাৰণ আঙুলিৰ এটা যোনটো আমাৰ টেক্সাৰ আছে সেই টেক্সাৰটোত আহে চাউণ্ডটোত সেইটো টেক্সাৰ আহে তো হাইব্ৰিড পিকিং আপোনালোকৰ সেইকাৰণে মই ভাবোঁ যে বহুত ভাল লাগে মোৰ কাৰণে ভাল লাগে মই স্মুথ অকণমান শুনা পাওঁ কিন্তু এনেকুৱা নহয় যে আপুনি এইটো বস্তু আপোনাৰ যদি এনেকৈ ভাল লাগিছে এনেকৈ বজাওক কোনো দিগদাৰী নাই তেনেকৈ আপুনি বেলেগ কৰ্ড প্ৰেক্টিচ কৰিব পাৰে ডিৰ পৰা প্ৰেক্টিচ কৰিব পাৰে ডি বি মাইনাৰ জি এ বোলে তেতিয়া আমি শ্ল'লি আৰম্ভ কৰিব মই সদায় বজাই থকাৰ কাৰণে মই আহি গৈছে কিন্তু আপোনালোকে শ্ল'লি আৰম্ভ কৰিব তো এইখিনি কৰিব পাৰে বা যেতিয়া আমি কিবা এটা লিক বজাইছোঁ ধৰক এতিয়া মই চি মাইনৰতে আছোঁ চি মাইনত থাকিলে এইটো আমি বহুত প্ৰেক্টিচ কৰোঁ নহয়নে প্ৰথম গীটাৰ শিকা ল'ৰা ছোৱালীবিলাকেতো মই সৰুতেও বহুত প্ৰেক্টিচ কৰিছিলোঁ এইটো তো একেটা বস্তু আমি ফিংগাৰ ষ্টাইল হাইব্ৰিড পিক কৰিব পাৰোঁ চাব এতিয়া হয়নে তো এইখিনি বস্তু আমি প্ৰেক্টিচ কৰিব পাৰোঁ তো লাহে লাহে ফাষ্টটো আহিব ধীৰে ধীৰে প্ৰেক্টিচ কৰক হাইব্ৰিড পিকিং ট্ৰাই কৰি চাওক আৰু যদি ট্ৰাই কৰে চাব আপোনালোকৰ বহুত কিছুমান ৱাইড ইণ্টাৰভেল খেলিবলৈ বহুত সহজ হ'ব আৰু আপোনাৰ যিটো ফ্ৰেজিং থাকে এটা গানৰ যিটো ফ্ৰেজিং থাকে সেই ফ্ৰেজিঙো বহুত ধুনীয়া হয় মই যদি এতিয়া দেখাবলৈ যাওঁ যেতিয়া মই প্ৰথম লিকটো যোনটো বজাইছিলোঁ তো লাষ্টৰ পাৰ্টটো মই বজাইছিলোঁ এইটো বুজাইছিলোঁ তো এইটো হাইব্ৰিড পিকিং মই জানিছিলোঁ কাৰণেহে আচলতে পচিবল নহ'লে মোৰ মূৰত নেখেলালেই হয় এইটো এতিয়া চাব মই এইটো বজাইছোঁ কেনেকৈ মই ফিফ্থ ষ্ট্ৰিংডাল অপেন বজাইছোঁ তাৰপিছত ডাইৰেক্ট ছেকেণ্ড ষ্ট্ৰিঙত মই ই নোটটো ধৰিছোঁ পুল অফ কৰিছোঁ তাৰপিছত হয়নে এবাৰ মই ফিফ্থৰ পৰা এইটো কৰিছোঁ তাৰপিছত মই ছেভেন্থ ফ্ৰেটত ধৰি ডাইৰেক্ট ফাৰ্ষ্ট ষ্ট্ৰিং ফিফ্থ ফ্ৰেটত আহি হয়নে শুনিবলৈ ভাল লাগে এনেকুৱাবিলাক কিন্তু একেটা বস্তু যদি মই এতিয়া প্লেকটামে কৰিলোঁ হয় চৰি বহুত এই ৰিষ্টটো মানে দেখিয়ে অশান্তি লাগে মোৰ নিজৰে সেইকাৰণে হাইব্ৰিড পিকিং কৰিলে আপোনাৰ ফ্ৰেজিংবোৰ ভাল হ'ব আৰু এটা বস্তু মই এইটো লিডত বুজাইছিলোঁ সেইটো হ'ল এনেকুৱা বস্তু এটা বুজাইছিলোঁ য'ত মই থাৰ্ড ষ্ট্ৰিং আৰু ফাৰ্ষ্ট ষ্ট্ৰিং কৰি লৈছিলোঁ সেইটো মই হাইব্ৰিড পিক কৰিছিলোঁ আৰু সেইকাৰণে ইয়াৰ চাউণ্ডটো শুনিবলৈ ভাল হৈছে নহ'লে যদি মই এইটো অল্টাৰনেট পিক কৰিলোহেঁতেন বা মই অকল প্ৰেক্টামে ইউজ কৰিলোহেঁতেন তেতিয়া মই বহুত টান হ'লহেঁতেন বজাবৰ কাৰণে এনেকুৱা হ'লহেঁতেন আৰু য'ত ছেকেণ্ড ষ্ট্ৰিংডাল মোৰ বাজি থাকিলেহেঁতেন বা মই ছেকেণ্ড ষ্ট্ৰিংডাল এই থাৰ্ড ফিংগাৰটোৱে আকৌ মই এনেকৈ ব্লক কৰিবলগীয়া হ'লহেঁতেন হয়নে তো ব্লক কৰোঁতে কি হয় সেই ব্লকৰ যিটো চাউণ্ড সেই চাউণ্ডটো আমি যেতিয়া ৰেকৰ্ড কৰোঁ আমাৰ ৰেকৰ্ডিঙত লৈ লয় অকণমান
তো অকণমান নইজ হ'ব পাৰে তো এই বস্তুটো পচিবল হ'ল অনলি বিকজ অফ হাইব্ৰিড পিকিং হয়নে তো মই কৈছোঁ সেইকাৰণে মই কৈছোঁ যে হাইব্ৰিড পিকিঙে এখন দৰ্জা খুলি দিব যিটোৰ পৰা আপোনাৰ বহুত পচিবিলিটিজ আছে আপোনালোকে এক্সপ্ল'ৰ কৰিলেই হ'ল তো মই ভাবোঁ যে আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে হাইব্ৰিড পিকিঙৰ ওপৰত যদি আৰু কিবা ভিডিঅ' বনাব লাগে কমেণ্ট কৰি ক'ব আজি ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি ক'ব আৰু যদি সঁচাকৈ ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব মই আহিম আৰু এটা ভিডিঅ' লৈ পেলাই নতুনকৈ এটা কনচেপ্ট লৈ পেলাই তেতিয়ালৈকে বাই বাই